ধৰম শক্তিৰ মনোবিকাশ কেন্দ্ৰত সাংসদ গৌৰৱ গগৈৰ জন্মদিন উদযাপন। আজি গৌৰৱ গগৈৰ জন্মদিন। প্ৰিয় সাংসদ গৰাকীৰ জন্মদিন উপলক্ষে সৰুপথাৰ গৌৰৱ গগৈ ফ্ৰেণ্ডছ ক্লাবে তেখেতৰ জন্মদিনটো বৰপথাৰ বৰপাপজান গাঁৱত থকা ধৰম শক্তি মনোবিকাশ কেন্দ্ৰত অতি উলহ মালহেৰে উদযাপন কৰে। লোকসভাৰ বিৰোধী দলৰ উপদলপতি গৌৰৱ গগৈৰ জন্মদিনত উক্ত কেন্দ্ৰত থকা দিব্যাংগ শিশুসকলক কেক, মিঠাই আৰু শীতল পানী খুৱায়। গৌৰৱ গগৈ সৰুপথাৰ ফ্ৰেণ্ডছ ক্লাবে সাংসদগৰাকীৰ উজ্জ্বল ভৱিষ্যত কামনা কৰাৰ লগতে অনাগত দিনত তেখেত যাতে ভাৰতবৰ্ষৰ এটা শক্তিশালী কণ্ঠ হৈ অঞ্চলটিলৈ সুনাম কঢ়িয়াই আনিব পাৰে তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায়। আমাৰ কলিয়াবৰ লোকসভা সমষ্টিৰ মাননীয় সাংসদ, লোকসভাৰ বিৰোধী দলৰ সন্মানীয় উপদলপতি গৌৰৱ গগৈ ডাঙৰীয়াৰ আজি উপজাদিন। উপজাদিন উপলক্ষে আমি গৌৰৱ গগৈ ফ্ৰেণ্ডছ ক্লাব সৰুপথাৰে আজি ধৰ্ম শক্তি প্ৰতিষ্ঠান বৰপথাৰত আমাৰ কণ কণ মইনা মইনীহঁতৰ ওচৰলৈ আহিছোঁ আৰু তেওঁলোকৰ ওচৰলৈ আহি আমি এটি কেক কাটি মিঠাই আৰু শীতল পনীয় আমি দি তেওঁলোকক আমি শুশ্ৰূষা কৰিছোঁ, সেৱা কৰিছোঁ। আমি আশা ৰাখিছোঁ মাননীয় সাংসদজনৰ আগন্তুক দিনত উজ্জ্বল ভৱিষ্যত হওক, তেওঁ দীৰ্ঘায়ী জীৱন কামনা কৰিছোঁ আৰু তেওঁৰ যাতে শক্তিশালী ৰূপে ভাৰতবৰ্ষৰ এটা কণ্ঠ হৈ আমাক সদায় আমাৰ মাজলৈ সুনাম আনিব পাৰে তাৰ কাৰণে আজি আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ।